অল্প করে মারতেছি। যিসকল লোকে বহুদিনৰ পৰা মনত সপোন বান্ধি ৰাখিছিল তেওঁলোকে পালন কৰিলে, কিন্তু এটুকুৰা মাটি বা এটা পুখুৰীৰ বাবে তেওঁলোকে মৎস্য পালন কৰিব পৰা নাছিল, সেইসকল লোকক আজি আমি দিব বিচাৰিছোঁ এটা ভাল খবৰ। আৰু সেই ভাল খবৰটো হৈছে বায়ুফলক পদ্ধতি। বায়ুফলক পদ্ধতিয়ে তেওঁলোকে এতিয়াৰ পৰা কৰিব পাৰিব মৎস্য পালন। আৰু সেই পদ্ধতিত আপুনি ঘৰৰ ভিতৰতে বা বাৰাণ্ডাতেই বা ঘৰৰ চোতালৰ ভিতৰতে আপুনি অতি কম মাটিত আপুনি কৰিব পাৰিব মৎস্য পালন। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মৰিগাঁও লাহৰিঘাটত। আৰু মৰিগাঁও লাহৰিঘাটৰ পৰা আজি আমি ইছান নিউজৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম যে বায়ুফলক পদ্ধতি কি আৰু এই বায়ুফলক পদ্ধতিত কেনেদৰে মৎস্য পালন কৰা হয় সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম। মই প্ৰথমতে আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ এই বায়ুফলক পদ্ধতিত লাহৰিঘাটৰ শামছুজ জামান নামৰ এজন লোকে তেওঁ নিজে নিজাববীয়াকৈ তেওঁ মৎস্য পালন কৰিছে। আৰু সেই মৎস্য পালনৰ দৃশ্যসমূহ প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ। এইটো হৈছে বায়ুফলক পদ্ধতিৰ এটা টেংকি আৰু খুব কম মাটিত তেওঁ ঘৰৰ বাৰাণ্ডাতেই সেই টেংকিটো বনাই লৈছে। বনাই লৈ তেওঁ ইয়াতে মৎস্য পালন কৰিছে। আৰু উল্লেখনীয় কথাটো হৈছে এই যি টেংকিটোত সাতৰ পৰা 10,000 পৰ্যন্ত মাছ এৰিব পাৰে। আৰু ইয়াত বিভিন্ন ধৰণৰ কৌশল আছে, পদ্ধতি আছে, বৈজ্ঞানিক পদ্ধতি আছে। সেইসমূহ মই প্ৰথমতে আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ কেনেধৰণৰ পদ্ধতিয়ে লাহৰিঘাটৰ এই শামছুল জামান নামৰ ব্যক্তিজনে তেওঁ মৎস্য পালন কৰিছে। আৰু সেই পদ্ধতি মই দেখুৱাই ল'ব বিচাৰিছোঁ। এইটো হৈছে এয়াৰ পাম্প। মই ইছান নিউজৰ দৰ্শকসকলক মই পোনপটীয়াভাৱে দেখুৱাই আছোঁ। আৰু এইটো হৈছে অতি গুৰুত্বপূৰ্ণ কথা আৰু এটি ভাল খবৰ যে মৎস্য পালন কৰা লোকসকলৰ বাবে এটা সুখবৰ এই মুহূৰ্তত আমি ইছান নিউজৰ দৰ্শকসকলক দি আছোঁ। আৰু এইটো হৈছে এয়াৰ পাম্প। এয়াৰ পাম্পটোৱেদি দুডাল পাইপ গৈছে। মই পোনপটীয়াকৈ এই মুহূৰ্তত দেখুৱাই আছোঁ এই এয়াৰ পাম্পটোৱেদি দুডাল পাইপ গৈছে। আৰু এই পাইপেৰে নিগৰিত হৈছে অক্সিজেন। আৰু সেই অক্সিজেন আমি দেখুৱাই আছোঁ কেনেদৰে লৈ গৈছে। এই পি ভি চি পাইপৰ জৰিয়তে তেওঁ লৈ গৈ এইটো এটা চিলিণ্ডাৰ আৰু ইয়াৰ জৰিয়তে তেওঁ লৈ গৈছে সেই টেংকিটোলৈ। টেংকিটোত অক্সিজেন কেনেদৰে নিগৰিত হৈছে আমি এই মুহূৰ্তত আমি ইছান নিউজৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিম। এয়া হৈছে একো একোডাল অক্সিজেনৰ পাইপ। এনেকুৱা বিভিন্ন ধৰণৰ পাইপ আছে, বহুত পাইপ আছে। এয়া হৈছে একো একোডাল অক্সিজেনৰ পাইপ। এই অক্সিজেনৰ পাইপৰ সহায়ত দুটা সহায় হয়। এটা হৈছে মাছৰ টেংকিত থকা মাছসমূহ তেওঁলোকে অক্সিজেন পায়। আনটো হৈছে পানীত ঢৌৰ সৃষ্টি হয়। ইয়াৰ পৰা দুটা লাভালাভ হৈ আছে মাছৰ বাবে, দুটা উপকাৰ হৈ আছে। আৰু এই পদ্ধতিত তেওঁ শামছুল জামান নামৰ ব্যক্তিজনে এই টেংকিটোৰ ভিতৰতে তেওঁ নিজৰ বাৰাণ্ডাতে মাছ পুহিছে, মৎস্য পালন কৰিছে। মই তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম যিহেতু এটা সুন্দৰ পদক্ষেপ লৈছে তেওঁ নিজাববীয়াকৈ। তেওঁ প্ৰথমতে তেওঁ পৰিকল্পনা কেনেদৰে ল'লে, এটা সুন্দৰ প্ৰচেষ্টা যিহেতু লৈছে কেনেদৰে পৰিকল্পনাটো ল'লে, আৰু তেওঁ এই পৰিকল্পনাটো লওঁতে তেওঁ যিহেতু নিজাববীয়াকৈ লৈছে কিমান টকা খৰচ হৈছিল আপোনাৰ? হয়, মোৰ এই টেংকিটোত এতিয়ালৈকে প্ৰায় মাছ এৰালৈকে 50,000 টকা গৈছে। আৰু মই এই পৰিকল্পনাটো লৈছোঁ, মই চাওক লেখাপঢ়া অলপ কৰিছিলোঁ, হায়াৰ ছেকেণ্ডেৰী ক্লিয়াৰ কৰিছিলোঁ মই 2001 চনত। বহুতো চাকৰি বাকৰিত এপ্লাই কৰিছোঁ কিন্তু তকদিৰৰ হয়তো তকদিৰত নাই চাকৰি কৰিব পৰা নাই। সেইকাৰণে চাকৰি আশাটো এৰি পেলাই এতিয়া কেনেকৈ নিজৰ ভৰিত থিয় হ'ব পাৰোঁ, সেইকাৰণে মই চিন্তা কৰি আছোঁ। কেৱল ময়েই নহয়, যাতে মই আৰু 2-4 যুৱকক যাতে এটা মানে বাট দেখুৱাব পাৰোঁ, সেইকাৰণে মই এটা ছিষ্টেমত যেতিয়া মানে ইউটিউবত চাৰ্চ কৰি মানে চাইছিলোঁ যে বায়ুফ্লক ছিষ্টেমটো খুবেই ভাল, সেইকাৰণে মই বায়ুফ্লক ছিষ্টেমটো মই পচন্দ কৰিছোঁ। আৰু তাৰ কাৰণে মই ট্ৰেইনিঙৰ কাৰণে কলকাতালৈ গুচি গৈছিলোঁ। আৰু কি আপুনি ট্ৰেইনিং কলকাতাৰ পৰা ঘূৰি আহিছে? এতিয়া আপুনি প্ৰথমতে আপুনি কিমান টকা খৰচ কৰিলে এই পদ্ধতিটোত? আপুনি এইটো এতিয়ালৈকে প্ৰথমতে মানে মোৰ 50,000 গৈছে খৰচ। হয়, টেংকিটোত আপোনাৰ কিমান টকা খৰচ হৈছে? টেংকিটোত আপোনাৰ 40,000 গৈছে। টেংকিটো এয়াৰ পাম্প গোটেইখিনি? হয় হয় হয়, গোটেইখিনি লগ লগাই আপোনাৰ 40,000 গৈছে। কিমান হৈছে এতিয়া মাছ? এতিয়া মই 7,000। এইটো কেলকুলেট কৰিলে ওলাই যাব, এইটো এতিয়া বৰ্তমান 7,000 মাছ ধৰক লাভালাভ আছে, 13,000 টকা আমাৰ মাছৰ পোৱালিত গৈছে। আৰু
প্ৰবায়'টিক সবায়'টিক অলপ লৈ এইবিলাক মই টেংকিত মানে টেংকিৰ খৰচটো কিনি বাদ দি মাছত যিখিনি খৰচ গৈছে তাত আপোনাৰ 30,000 মান খৰচ যাব। এতিয়া হাৰ্ভেষ্টিঙত দেখা গৈছে যে মিনিমাম আমি মিনিমাম 70,000 টকা বেচিব পাৰিম। আপুনি আহাৰ ইয়াতে দিয়ে? হয়, আহাৰ ইয়াতে দিওঁ। কি বস্তু যোগান ধৰে বৰ্তমান? ইয়াত বৰ্তমান আহাৰ এটাই দি আছোঁ যে প্ৰটিনযুক্ত দানা এটা দি আছোঁ, চিবি দানা বুলি কয়, 0.1 mm যিটো দানা আছে সেইটো দি আছোঁ। বৰ্তমান আপুনি এই টেংকিটোত বাইফ্লক পদ্ধতিত আপুনি কি কি মাছ এৰিছে ইয়াত এতিয়া? এইটো কাৱৈ মাছ এৰিছোঁ। হয়, কৈছে 3 মাহৰ মূৰত মাছ আপুনি উঠাব পাৰিব, 3 মাহৰ পিছত মাছ হ'ব, তেনেহ'লে আপুনি বছৰটোত কেইবাৰ, 4 বাৰ পাৰিব? হয়, বছৰত 4 বাৰ, গোটেই বছৰত এইটো কৰিব? হয় হয়, গোটেই বছৰত এইটো কৰিব পাৰি। কিবা টেষ্টিং পদ্ধতি এটা আছে? হয় হয়, এইটো TDS মিটাৰ হয়, এইটো আপোনাৰ বায়'ফ্লক চিষ্টেমত পানী যিহেতু চেঞ্জ কৰা নহয়, এটা পানীতেই 4টা মাছ পুহিব লাগে আৰু এই পানীখিনি মেইনটেন্স কৰাটোৱে আচল। সেইকাৰণে ইয়াত 2টা বস্তু মেইনটেন্স কৰিব লাগে, এটা হৈছে TDS আৰু এটা হৈছে PH। TDS 1,000ৰ ওপৰত আৰু 1,800ৰ তলত থাকিব লাগে। এইটো চাওক, এইটো চাওক, এতিয়া মোৰ TDS আছে 1110 আছে, যাওক মিটাৰত 110 11 তেনেকৈ ওলাই আছে আৰু লগতে ইনটো আছে 10। 1,000ৰ পৰা 1,800লৈ থাকিব লাগে। এইটো হৈছে মানে আপোনাৰ যিটো নৰ্মেল পানীৰ TDS।